नमस्कार बंधु बान्धवी अकल आज भिडियोत आम आलोचना करिम आज आसाम हेल्थ डिपार्टमेंटर ग्रेड फोर एग्जाम अहा प्रश्न बिलाक। एक नम्बर तो पृथ्वी आटाइतको जनबहुल देश कौन कौन यार उत्तर हम ए चीन। दुई नम्बर तो श्रीलंकार राजधानी कि यार उत्तर हम डि कोलम्बो। तीन नम्बर तो तलत दिया कौनगी हल भारत रत्न ग्रहण कर प्रथम महिला यार उत्तर बी इंदिरा गांधी। चार नम्बर तो द डिस्कवरी अफ इंडिया कितबन रचयता कौन यार उत्तर हम वि जवाहरलाल नेहरू। पाँच नम्बर तो महाकाश अवस्थान कर प्रथम मानव कौन आज यार उत्तर हम सी यूरी गागारिन। छः नम्बर तो शिख धर्म प्रतिस्थापक कौन आज यार उत्तर हम सी गुरु नानक देव। सात नम्बर तो भारत लौह मानव बोले कक जाना जाए यार उत्तर हम ए सर्दार वल्लभ भाई पेटेल। आठ नम्बर तो भारत शिक्षक दिवस कैसे उद्यापन कर उत्तर हम वि पाँच सेप्टेम्बर। न नम्बर तो तलत दिया कौन जन नेता भारत राष्ट्रपति यार उत्तर हम डि उमा भारती। दस नम्बर तो विश्व स्वास्थ्य संस्था वर्ल्ड हेल्थ अर्गेनाइजेशन मुख्य कार्यालय कत अवस्थित यार उत्तर हम सी जेनेवा। एगार नम्बर तो डेविस कप तलत दिया कणविद क्रीड़ सहित जड़ित यार उत्तर हम वि लन टेनिस। बार नम्बर तो भारत एन राज्य मुख्यमंत्री कौन नियोग कर यार उत्तर हम वि राज्य राज्यपाल राज्यपाले। तेरह नम्बर तो शिखर स्वर्ण मंदिर कत अवस्थित यार उत्तर हम डि अमृतसर। चौध नम्बर तो चेन्नई पुराना नाम कि आज यार उत्तर हम डि माद्रास। पंद्रह नम्बर तो नामदफा राष्ट्रीय उद्यान भारत कौन राज्य अवस्थित यार उत्तर हम सी अरुणाचल प्रदेश। षोल्ल नम्बर तो सर्वशेष जन मोगल सम्राट कौन आज यार उत्तर हम डि बहादुर शाह जाफर। सतर नम्बर मौर्य वंश कौन स्थापन कर उत्तर हम ए চন্দ্রগুপ্ত মৌর্য। ওঠর কার শাসনকাল চীনা পর্যটক হিউয়েন চাং ভারত আসছিল ইয়ার উত্তর হব এ হর্ষবর্ধন। উনিশ নম্বর তো স্বাধীন ভারতের প্রথমজন প্রধানমন্ত্রী কোন আছিল ইয়ার উত্তর বি জওহরলাল নেহরু। বিশ নম্বর তো পানিপথর প্রথম যুদ্ধ কোনে জয় হয়েছিল ইয়ার উত্তর বি বাবর। একুশ নম্বর তো তলত দিয়া কণ্ঠ জীবাশ্মজাত ইন্ধন নহয় ইয়ার উত্তর বি ইয়ার উত্তর ডি হব ডি বনস্পতি তেল। বাইশ নম্বর তো নিম্নলিখিত কণ্ঠ দহন প্রক্রিয়ার বাবে অপরিহার্য ইয়ার উত্তর হব এ অক্সিজেন। তেইশ নম্বর তো এটা জীবকোষৰ নিউক্লিয়াসত তলত দিয়া কণ্ঠ থাকে ইয়ার উত্তর হব সি ক্রোমোজম। চব্বিশ নম্বর তো তলত দিয়া কণ্ঠ স্ত্রীজনন অঙ্গ নহয় ইয়ার উত্তর হব সি স্তন। পঁচিশ নম্বর তো তলত দিয়া কণ্ঠ সঁচা ইয়ার উত্তর হব ডি শব্দই বায়ুশূন্য মাধ্যমৰ মাজেৰে গতি কৰিব নোৱাৰে। ছাব্বিছ নম্বৰটো তলত দিয়া কণ্ঠ বিদ্যুতৰ সুপৰিবাহী ইয়াৰ উত্তৰ হ'ব বি তাম। সাতাইছ নম্বৰটো তলত দিয়া কণ্ঠ মানৱ চকুৰ অংশ নহয় ইয়াৰ উত্তৰ হ'ব চি চকুল। আঠাইছ নম্বৰটো তলত দিয়া কণ্ঠ সূৰ্যৰ গ্ৰহণ হয় ইয়াৰ উত্তৰ হ'ব এ চাইৰাছ। ঊনত্ৰিছ নম্বৰটো তলত দিয়া কণ্ঠ এটা গ্ৰীণ হাউচ গেছ ইয়াৰ উত্তৰ হ'ব চি কাৰ্বন ডাই অক্সাইড। ত্ৰিছ নম্বৰটো তলত দিয়া কণ্ঠ এবিধ কৃত্ৰিম সূতা নহয় কৃত্ৰিম সূতা হয় ইয়াৰ উত্তৰ হ'ব এ ৰেয়ন। একত্ৰিছ নম্বৰটো দ্য চাইনোনিম অফ এফেকশ্যন ইজ ইয়াৰ উত্তৰ হ'ব বি লাভ। ফিল ইন দ্য ব্লেংক উইথ কাৰেক্ট ফ্ৰম দ্য ফ্ৰম অফ ভাৰ্ব টু কমপ্লিট দ্য ফলোয়িং চেণ্টেন্স হি কুড নট ডেছ হিজ হোমৱৰ্ক প্ৰপাৰলি ইয়াৰ এনচাৰ হ'ব এ কমপ্লিট। তেত্ৰিছ নম্বৰটো কমপ্লিট দ্য ফলোয়িং ইংলিছ প্ৰভাৰ্ব এন ডেছ এ ডে কিপছ দ্য ডক্টৰ এৱে এন এপুল এ ডে কিপছ দ্য ডক্টৰ এ এনচাৰ অপশ্যন বি এপুল। থাৰ্টি ফ'ৰ হোৱাট ইজ দ্য অপজিট জেণ্ডাৰ অফ ব্ৰাইড ইয়াৰ এনচাৰ হ'ব অপশ্যন চি গ্ৰুম। থাৰ্টি ফাইভ হোৱাট ইজ দ্য পাষ্ট টেন্স অফ ড্ৰাইভ
ইয়ার এনসার হব অপশন ডি ড্রপ। 36 কমপ্লিট দ্য ফলোয়িং সেন্টেন্স ইউজিং কারেক্ট প্রিপজিশন সি হেজ বিন ওয়েটিং ডেস 5 o'clock ইয়ার এনসার হব সি সিন্স। 37 হোয়াট ইজ এ গ্রুপ অফ লায়ন্স কল ইয়ার এনসার হব ডি প্রাইড। 38 এ পার্সন হু কাটস এন্ড সেলস মিট ইজ কল ইয়ার এনসার হব অপশন বি বাচ্চার। 39 হুইচ ওয়ান অফ দ্য ফলোয়িং ইজ কারেক্ট ইয়ার এনসার হব সি এ হর্স নেই। 40 হোয়াট ইজ দ্য হাউস অফ ডগ কল ইয়ার এনসার হব অপশন ডি কেনেল। 41 সৰল কৰা আৰু শুদ্ধ উত্তৰটো বাছি উলিওৱা ইয়াৰ এনচাৰ হ'ব অপশ্যন বি হাফ। 42 দুটা সংখ্যাৰ যোগফল 74 সংখ্যা দুটাৰ এটা সংখ্যা আনটোতকৈ 10 বেছি সংখ্যা দুটা কি কি হ'ব ইয়াৰ এনচাৰ হ'ব অপশ্যন ডি 32 and 42। 43 এটা আয়তক্ষেত্ৰ পৰিসীমা 13 centimeters আৰু প্ৰস্থ 2 সমস্ত 4 ভাগে 3 centimeters ইয়াৰ দৈৰ্ঘ্য কিমান ইয়াৰ উত্তৰ হ'ব অপশ্যন বি 3 সমস্ত 4 ভাগে 3 centimeters। 44 নম্বৰটো এটা সমকোণী ত্ৰিভুজৰ কৰ্ণ আৰু এটা বাহুৰ দৈৰ্ঘ্য 5 centimeters আৰু 3 centimeters হ'লে আন্ত বাহুৰ দৈৰ্ঘ্য কিমান ইয়াৰ উত্তৰ হ'ব অপশ্যন চি 4 centimeters। 45 নম্বৰটো 2028ক ক্ষুদ্ৰতম কি পূৰ্ণ সংখ্যাৰে পূৰণ কৰিলে এটা পূৰ্ণ বৰ্গ সংখ্যা পোৱা যাব ইয়াৰ উত্তৰ হ'ব অপশ্যন বি 3। 46 নম্বৰটো যোৱা বছৰ এখন স্কুটাৰৰ মূল্য 34,000 টকা আছিল ই এই বছৰৰ ই 20% বাঢ়িল বৰ্তমান ইয়াৰ মূল্য কিমান ইয়াৰ উত্তৰ হ'ব অপশ্যন চি 40,800 টকা। 47 নম্বৰটো যদি -3m+1 ইনটু -3^5 ইকুৱেল -3^7 তেন্তে এমৰ মান কিমান ইয়াৰ উত্তৰ হ'ব অপশ্যন এ 1। যদি 15 জন শ্ৰমিকে এখন বেৰ 48 ঘণ্টাত সম্পূৰ্ণ কৰিব পাৰে তেনেহ'লে সেই একে কাম 30 ঘণ্টাত কৰিবলৈ কিমানজন শ্ৰমিক লাগিব ইয়াৰ উত্তৰ হ'ব অপশ্যন বি 24 জন। 49টো এখন বিশেষ কাপোৰৰ 5 মিটাৰৰ দাম 210 টকা সেই একেখন কাপোৰৰ 13 মিটাৰৰ দাম কিমান ইয়াৰ উত্তৰ হ'ব অপশ্যন চি 546 টকা। 50 নম্বৰটো এটা 2 অংকৰ সংখ্যা ওলটাই লিখিলে আন এটা নতুন 2 অংকৰ সংখ্যা পোৱা যায় যি মূল্য সংখ্যা মূল সংখ্যাটোতকৈ 63 অধিক মূল সংখ্যাটো কি ইয়াৰ উত্তৰ হ'ব অপশ্যন ডি 29।